তিনিদিনীয়া ভ্রমণসূচীৰে শিবসাগৰত উপস্থিত ৰাজ্যপাল জগদীশ মুখী বুধবাৰে সপত্নীক চৰাইদেউ মৈদাম ক্ষেত্ৰ পৰিদৰ্শন কৰিলে মুখীয়ে ৰাজ্যপালৰ গাড়ী পুনে পুনে সুমাল মৈদামৰ ভিতৰত ৰাজ্যপালৰ স্বাস্থ্যজনিত কাৰণত তেওঁ গাড়ীক অনুমতিও দিয়া হৈছিল ৰাজ্যপালৰ লগতে কনভয়ৰ আন আন গাড়ীসমূহো মৈদামস্থলীত পুনে পুনে সুমাই গল ইয়াকে লৈ অসন্তুষ্টি স্থানীয় ৰাইজৰ এটা বৰ দুখলগা কথা যিহেতু আমাৰ এটা আমি যাক ঐতিহ্য বুলি কওঁ আৰু যাক লৈ আমি ঐতিহ্য ঘোষণা কৰিছোঁ আমি এটা চাৰিফালৰ পৰা মানে বিভিন্নজনে আপত্তি দৰ্শাইছিল যে এইটো কাম কিয় কৰিম ভিতৰলৈ ৰাজ্যপালৰ গাড়ীৰ লগতে সুমাল চৰাইদেউ জিলা উপায়ুক্ত আৰু আন গাড়ীসমূহো এই কাৰ্যত প্ৰতিক্ৰিয়া স্থানীয় ৰাইজৰ মাজত অসমত ৰাজ্যপালৰ কনভয়ৰ এই কাৰ্যক লৈ প্ৰতিক্ৰিয়া বুধবাৰৰ দিনটোত ৰাষ্ট্ৰজুৰি প্ৰতিক্ৰিয়াৰ ৰাষ্ট্ৰপতি মুখামুখি হোৱা এটা পৰিৱেশক লৈ অভিযোগ অনুসৰি পুৰীৰ জগন্নাথ মন্দিৰৰ গৰ্ভগৃহত প্ৰৱেশ কৰাত ৰাষ্ট্ৰপতি কোবিন্দ আৰু তেওঁৰ পত্নীক বাধা দিছিল মন্দিৰৰ কৰ্মচাৰীয়ে ৰাষ্ট্ৰপতিৰ পত্নী সবিতা কোবিন্দৰ লগত দুৰ্ব্যৱহাৰ কৰাৰো অভিযোগ যোৱা 18 মাৰ্চতে সংঘটিত হোৱা এই ঘটনা শেহতীয়াকৈ পোহৰলৈ আহিছে অৱশ্যে ইতিমধ্যে এই ঘটনাৰ সত্যতা বিচাৰ কৰি আৰম্ভ হৈছে তদন্ত সময়ত স্পষ্ট হ'ব সকলো কথা লাকুৱাৰ পৰা বিতুকুৱাৰ ৰিপৰ্ট প্ৰাগ নিউজ